দলগাঁও ভূমি কেলেংকারী জড়িত সাংসদ দিলীপ শইকীয়া দুজন সংখ্যালঘু ব্যক্তিৰ অভিযোগ অভিযোগ নচ্ছাত সাংসদগৰাকীৰ অভিযোগ প্ৰমাণিত হলে ৰাজনীতিৰ পৰা লব সন্যাস এটা চক্ৰয় ৰাজনৈতিকভাৱে ব্যৱহাৰ কৰিছে দুজন সংখ্যালঘু ব্যক্তিক দৰং জিলাৰ দলগাঁও ৰাজচক্ৰৰ অধীনত ভূমি আবণ্টনৰ নামত সংঘটিত হৈছে বৃহৎ কেলেংকাৰী ধন লৈ অখিলঞ্জীয়া লোকক ভূমি আবণ্টন দিয়াৰ অভিযোগ ভূমি কেলেংকাৰীৰ সৈতে নাম সাঙুৰ খাইছিল মঙলদৈ সমষ্টিৰ বিজেপিৰ সাংসদ দিলীপ শইকীয়াৰ নাম ইফালে ভূমি কেলেংকাৰীৰ সন্দৰ্ভত তদন্ত বিচাৰি মুখ্যমন্ত্ৰীলৈ বিভিন্ন দল সংগঠনে প্ৰেৰণ কৰিছিল পত্ৰ সাংসদ দিলীপ শইকীয়াৰ কথা আমি কৈছোঁ সাংসদ দিলীপ শইকীয়াৰ পৰিচালনাৰে বহুতখিনি কাম হৈছে বুলি আমি বিশেষকৈ গম পাইছোঁ আৰু সেইটো কাৰণে আমি আজি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগতে আমাৰ যি ৰাজচক্ৰ বিষয়া আছে ৰাজচক্ৰ বিষয়ালৈ আমি সকলোকে এটাই দাবী জনাইছোঁ যে এই যি ভূমি বৃহৎ যি ভূমি কেলেংকাৰী হৈছে ভূমি কেলেংকাৰী তদন্ত কৰি উচিত শাস্তি প্ৰদান কৰিব লাগে যিনি ভূমি কেলেংকাৰীৰে জড়িত থকাৰ অভিযোগ সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত সাংসদগৰাকীৰ এই অভিযোগক এক ৰাজনৈতিক ষড়যন্ত্ৰ বুলি সাংসদগৰাকীৰ মন্তব্য যেতিয়া দুজন বংগমূলীয় মানুহে গোলাপ হুছেইন আৰু কোনোবা এজন তেওঁৰ লগত এজনে আজি প্ৰায় দুমাহ আগত তেওঁলোকে লেণ্ড এডভাইচাৰী যি কমিটি এল এ চি কমিটি থাকে সেই এল এ চি কমিটিত মাটি আবণ্টন সন্দৰ্ভত নামটো তাত তেওঁলোকে মানে সাঙুৰিছে মই ইতিমধ্যেই তেওঁলোকৰ অভিযোগ পোৱাৰ পিছদিনৰ পিছদিনাই মঙলদৈ থানাত সেই দুজন ব্যক্তিৰ বিৰুদ্ধে এফ আই আৰ দিছোঁ এজাহাৰ দিছোঁ ভূমি কেলেংকাৰীৰ অভিযোগ অনা ব্যক্তি দুজনক ৰাজনৈতিকভাৱে ব্যৱহাৰ কৰা বুলি কয় সাংসদগৰাকীয়ে এই চক্ৰটোৱে দুয়োজন ব্যক্তিক গুৱাহাটীলৈ মাতি আনি বিভিন্ন মাধ্যমত ভূমি কেলেংকাৰীৰে সাংসদগৰাকী জড়িত বুলি চলাইছিল প্ৰচাৰ দুয়োজন ব্যক্তিক কোনে গুৱাহাটীলৈ মাতি আনিছিল সেই সন্দৰ্ভত সময়ত সকলো ৰাজহুৱা কৰিব বুলি ক'লে সাংসদগৰাকীয়ে কথা যি দুজন ব্যক্তিয়ে আমাৰ নাম সাঙুৰিছে মই যেতিয়া গোটেই কথাটো তদন্ত কৰিলোঁ ঘটনাটো গম পোৱাৰ পিছত সেই দুজন ব্যক্তিয়ে মাটিৰ কাৰণে আবেদনেই কৰা নাই আৰু মই এতিয়াও আহ্বান জনাইছোঁ 800 মানুহৰ পৰা কোনোবাই মোৰ নামত কাৰোবাৰ নামত পইচা এজন ব্যক্তি কোনোবা আহি কোনোবা এজন ব্যক্তি আহি কওক যে দিলীপ শইকীয়াক মাটি আমন্ত্ৰণৰ কাৰণে এটা টকা কোনোবাই দিছে এইটো মোৰ চেলেঞ্জ এটা টকা যদি কোনোবাই দিয়া বুলি ক'ব পাৰে তেতিয়া মই ৰাজনীতিৰ পৰা সন্যাস ল'ম কোনোবাই যদি ক'ব পাৰে উল্লেখ্য যে ভূমি কেলেংকাৰীৰ সৈতে সাংসদ দিলীপ শইকীয়াৰ নাম জড়িত কৰাৰ বিশেষ চক্ৰটো কোনে সাংসদগৰাকীৰ বিৰুদ্ধে চলাইছে এই ষড়যন্ত্ৰ এয়া ৰাজনৈতিক ষড়যন্ত্ৰ নে আন কিবা ব্যক্তিগত আক্ৰোহ আৰক্ষীয়ে সঠিকভাৱে তদন্ত কৰিলে ওলাই পৰিব প্ৰকৃত ৰহস্য ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ